সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ পুনৰবাৰ। আজি আকৌ মই দুটা নতুন ডিজাইনৰ কেক লৈ আহিছোঁ, সকলোৱে ভাল পাব বুলি আশা থাকিল। তেনেহ'লে বলকচোন ভিডিঅ'টো চাই লওঁ। এই কেকটো এগলেছ হয় আৰু এইটো এক কেজিৰ কেক হয় আৰু গোটেই মেথডখিনি মই ইয়াতে দেখাই দিম মই কেনেকৈ বনাইছোঁ। আৰু এইটো মানে এটা অন্নপ্ৰসন্ন কেক হয়, ইয়াতে মই ষ্ট্ৰবেৰী ফ্লেভাৰ এড কৰিছোঁ কাৰণ তেওঁলোকে কৈছিলে যে ষ্ট্ৰবেৰী লাগে বুলি। এয়া মই ক্ৰাছ দিলোঁ আৰু ইয়াৰ ক্ৰীমখিনি ভালকৈ ফেটি লৈছোঁ এনেদৰে। আৰু ভিডিঅ'টো অকণ স্পীডত দেখিব কাৰণ বহুত শ্ল' হ'লে বহুত টাইম লাগিব, তাৰ বাবে মই এনেদৰে স্পীডতে দেখাইছোঁ। আৰু ইয়াতে মই 500 গ্ৰাম প্ৰিমিক্স ইউজ কৰিছোঁ, ভেনিলা প্ৰিমিক্স। কোনোবাই যদি কিবা জানিব বিচাৰে তেনেহ'লে মোক কমেণ্ট বক্সত সুধিব পাৰে কেনেদৰে কি বনাইছোঁ। মই প্ৰতিটোৰে উত্তৰ দিবলৈ চেষ্টা কৰিম। আৰু এনেদৰে মোৰ এতিয়া এইটো কোটিং কৰি হৈ গৈছে। বেছটোৰ বাহিৰৰ যিখিনি অংশ এইখিনিত মই এতিয়া হুইপ ক্ৰীম লৈছোঁ আৰু এই ক্ৰীমখিনিত মই এতিয়া কালাৰ মিক্স কৰিম। পিংক কালাৰটো এড কৰিম বুলি ভাবিছোঁ, তেতিয়া ভাল লাগিব কেকটো কাৰণ ছোৱালীৰ বাৰ্থডে আছিলে। ছোৱালী হ'লে পিংক কালাৰটো দিলে ভাল লাগে অলপমান, নহ'লে আপোনালোকে যিটো কালাৰ ভাল পায় তেনেকুৱা এড কৰিব পাৰে, কাষ্টমাৰক সুধি ল'লে ভাল হয়। আৰু এনেদৰে মই এতিয়া ফাৰ্ষ্ট কোটটো দি ল'ম। এনেদৰে ছাইডবোৰ ভালদৰে এনেকৈ বেছি বেছিকৈ প্ৰথমতে ফিল আপ কৰিব লাগে স্পেচুলা দি, পাছত সমান কৰোঁতে ধুনীয়াকৈ যিখিনি বেছিকৈ থকা যায় ক্ৰীম সেইখিনি নিজে গুচি আহিব। আৰু এনেদৰে মই ভালদৰে কোটিং কৰি লৈছোঁ। একচুৱেলি ক্ৰীমটো বিট কৰাৰ ওপৰতে গোটেইখিনি আহে, যদি ক্ৰীমখিনি ভালদৰে বিট নহয় তেনেহ'লে কেকটো আপোনাৰ কোটিং কৰিবলৈ বিৰাটেই অসুবিধা হয়। আৰু গৰমৰ দিনততো আৰু বেছিয়ে হয় কাৰণ ক্ৰীমটো মেল্ট হৈ যায়, তাৰ বাবে অকণমান সাৱধানে কৰিলে আমাৰ কেকটো পাৰ্ফেক্টভাৱে ওলাই যাব। আৰু এয়া মোৰ ওপৰখিনি মই সমান কৰি ল'লোঁ। প্লেটখনত মই এতিয়া উঠাই ল'ম, তাৰপিছতে মই গোটেই ডিজাইনখিনি এড কৰিম, আপোনালোকে চাই থাকিব। এতিয়া এডাল ব্ৰাছ দি পেলাই মই এনেদৰে এটা ডিজাইন বনাই লৈছোঁ যাতে দেখিবলৈ অলপ ভাল লাগে। আৰু এইটো হৈছে নজেল, আৰু এই নজেলটো দিয়ে মই এতিয়া ছাইডখিনি ডিজাইন দিম। যিটো এজ হয় এজটোত মই এনেদৰে এটা চিম্পল ডিজাইন দিছোঁ। এইখিনি ফণ্ডেণ্ট ৱৰ্ক মই এইখিনি কৰি ল'লোঁ আগতে যাতে সোনকালে হৈ যায়। আৰু এইখিনি অন্নপ্ৰাশনৰ কাৰণে মই ভাত আৰু চিকেন যিখিনি লাগে তাত ফ্ৰুটছ গোটেইখিনি বনাই লৈছোঁ। এইখিনি গোটেইখিনি মই একো শ্বেপ ইউজ কৰা নাই, মই নিজ হাতেৰে বনাইছোঁ। খালি ফ্লাৱাৰ কেইটামান আছে তাতে, ব্লু কালাৰ আৰু হোৱাইট কালাৰ, এইকেইটাহে মই ইউজ কৰিছোঁ শ্বেপ, বাকীখিনি মই নিজে হাতেৰে বনাইছোঁ। আৰু এইটো কেকটো চাওকচোন ইমান ধুনীয়াকৈ সোনকালেই হৈ গ'ল, খুব ইজি হয়। কোনোবাই যদি চিম্পলভাৱে বনাব বিচাৰিছে তেনেহ'লে এনেদৰে বনাব পাৰে। অন্নপ্ৰাশনৰ কাৰণে যিকেইটা বস্তু দিব লাগে মই এনেদৰে দি দিছোঁ, আৰু ওপৰত কেইটামানে স্প্ৰিংকল দি দিছোঁ গ'ল্ডেন কালাৰৰ যাতে দেখিবলৈ ভাল লাগে। আৰু এইটো মোৰ ফাইনেল লুক মোৰ কেকটোৰ, সকলোৱে কেনেকুৱা পালে জনাব। আৰু মই এতিয়া মোৰ নেক্সট আৰু এটা কেক মই দেখাইছোঁ মই কেনেদৰে প্ৰিপেয়াৰ কৰিছোঁ সেইটো। এইটো মোৰ
টু ষ্টেপ টু টিয়াৰৰ কেক হয় আৰু এইটো মই প্ৰথমতে হাফ কেজি বনাই লৈছোঁ। এইটো ওপৰৰ হ'ব, টপত যিটো থাকিব সেইটো হ'ব, আৰু এনেদৰে মই ওপৰখিনি আঁতৰাই লৈছোঁ। কোনোবাই যদি মোৰ আগৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম, আগত মই কেনেদৰে কেক বনাইছোঁ সেইকেইটা চাব পাৰিব। আৰু ইয়াতে মই এতিয়া বাটাৰস্কচ এচেন্স দিছোঁ আৰু লগতে এয়া ক্ৰাছ অকণমান দি ভালদৰে ক্ৰীমখিনি মিক্স কৰি লৈছোঁ। এগলেছ বাটাৰস্কচ কেক হয় এইটো। যদি ক্ৰীমৰ লগত এনেদৰে ক্ৰাছটো আগতে মিক্স কৰি লয় তেনেহ'লে ওপৰত নিদিলেও হয়, কিন্তু মই দুইটাতে ডাবলকৈ দিওঁ টেষ্টটো আৰু অকণমান ভাল হ'বলৈ কাৰণে। মই ক্ৰীমতো প্ৰথমতে মই মিক্স কৰি লওঁ আৰু ইয়াত কেকৰ মাজতো মই ফিলিংটো দিবলৈ চেষ্টা কৰোঁ যাতে কেকটো আৰু ভাল লাগে খাই। এনেদৰে বেছি দিব নালাগে, বেছি দিলে বেছি মিঠা হৈ যাব। আৰু এয়া মই বাটাৰস্কচ চিপ এড কৰিছোঁ যাতে বাটাৰী টেষ্টটো আহে। আৰু এতিয়া এইটোত মই চামুচ এখনেৰে এনেদৰে এটা ডিজাইন দি লৈছোঁ। ঘৰত যিকেইটা এনেকৈ সুবিধা হয় বস্তু তেনেদৰে ডিজাইন দিব পাৰে, অকণমান বুদ্ধি খটুৱাই পেলাই ডিজাইন দিব পাৰে। আৰু এতিয়া মই যিটো তলৰ টিয়াৰ আছে সেইটো মই স্পঞ্জটো এনেদৰে কাটি লৈছোঁ। এইটো 1 কেজিৰ, গোটেই কেকটো মোৰ 1.5 কেজিৰ আছিলে। এইটো এগলেছেই হয় দুইটা। বহুতেই ক্ৰীমটো বেছিকৈ দিলে খাই ভাল নাপায়, স্পঞ্জটো বিচাৰে। ছ' এবাৰ সুধি ল'লে ভাল তেখেতলোকে কি বিচাৰে, নহ'লে মানে এনেকুৱা হয় যে ক্ৰীমটো বেছি দি কেকটো অকণমান ওখ কৰিব বিচাৰিছে বা হাইটটো বেছি কৰিব বিচাৰিছে তেনেকুৱা বুলিও ভাবিব পাৰে। ছ' আপোনালোকে যদি বনায় তেনেহ'লে এবাৰ কাষ্টমাৰক সুধি চাব যে তেখেতলোকে ক্ৰীমটো বেছিকৈ বিচাৰে নে স্পঞ্জটো বিচাৰে। মই ইয়াতে সুধি লৈছোঁ আৰু এনেদৰেই বনাইছোঁ। বহুতেই ক্ৰীমটো বেছিকৈ দিলে খাই ভাল নাপায়। Thank you.
কেকটোত যিহেতুকে দুটা লেয়াৰ আছে, সেইটো কাৰণে মই ওপৰৰ কেকটো আৰু তলৰ কেকটো ছাপোৰ্ট দিয়াৰ কাৰণে এনেদৰে পেপাৰ ষ্ট্ৰ ইউজ কৰিছোঁ, যাতে কেকটো ছাপোৰ্ট পায়, খহি নপৰে ওপৰৰ পৰা। এনেদৰে মই দি ল'লোঁ আৰু ওপৰত মই তেনে বহাই দিম কেকটো। আৰু এটা মই ডিজাইন এড কৰিছোঁ কেকটো, যিটো ক্লায়েণ্টে মোক কৈছিলে দিবলৈ। আৰু এনেদৰে পিংক কালাৰ দি পেলাই মই ডিজাইনটো দিবলৈ চেষ্টা কৰিছোঁ। খুব ইজি হয়, বেছি টান নহয়। আৰু 1 কেজি কেকটো মোৰ এইটো ডিজাইন হৈ গ'ল। আৰু মই ওপৰত যিটো আছিলে 1/2 কেজিৰ, সেইটোতো মই এনেদৰে ছেইম পিংক কালাৰ দি পেলাই এটা লেয়াৰ বনাই ল'ম, যাতে দেখিবলৈ একেই হয় ডিজাইনটো আৰু ধুনীয়া হয় দেখাত। সৰু এখন মই স্পেচুলা দি পেলাই ডিজাইনটো দি লৈছোঁ। আৰু এতিয়া মই 1 কেজিটোৰ ওপৰত 1/2 কেজি কেকটো এনেদৰে বহাই দিছোঁ। ছাইডটো অকণমান এনেদৰে বেয়া হৈ গ'লেও প্ৰব্লেম নাই, ঠিক কৰিব পাৰি। কিন্তু কেকটো প্ৰথমতে ফ্ৰিজত ছেট কৰিব লাগিব। ছেট নহ'লে কিন্তু ভাগি থকাৰ চান্স থাকে, যেতিয়া আপুনি বহাবলৈ ল'ব তেতিয়া দিগদাৰ হ'ব। আৰু এনেদৰে মই অকণমান মিলাই লৈছোঁ যাতে দেখাত ভাল হয়। আৰু এতিয়া মই গোল্ডেন যিটো লিফ আছে, গোল্ড লিফ, সেইটো মই ইউজ কৰিছোঁ ইয়াতে। ছাইডকেইটাত যিকেইটা পিংক কালাৰ আছে, পিংক কালাৰ মই কোটিংটো দিছোঁ। সেই কোটিংটোত গোটেইখিনি ৰাউণ্ড শ্বেপটোতে মই গোল্ড লিফটো দিছোঁ, যাতে দেখিবলৈ আৰু ভাল লাগে। কামটো সৰু হয়, খিচখিচীয়া কাম, কিন্তু দেখাত খুবেই ভাল হয়। অকণমান কষ্ট হ'ব এইখিনি দিওঁতে, যিহেতুকে মোৰ ভিডিঅ'টো স্পীডত আছে, বহুত ইজিলি হোৱা নিচিনা লাগিছে, কিন্তু এইটো বহুত টাইম কনজিউমিং হয়। মই এইটো ছাইডৰ পৰাও দেখাই দিছোঁ। আৰু এনেদৰে একেই ডিজাইনতে মই 2টা কেকতে ডিজাইনটো দিবলৈ চেষ্টা কৰিছোঁ, দেখাত আৰু ভাল হ'বলৈ বাবে। আৰু ইয়াতে মই এতিয়া ফ্লাৱাৰ ইউজ কৰিম, আৰ্টিফিচিয়েল, যিহেতুকে ক্লায়েণ্টজনে মোক এনেদৰে ডিজাইন দিবলৈ দিছিলে। তো মই আৰ্টিফিচিয়েল ফ্লাৱাৰকেইটা দি দিছোঁ এনেদৰে। আৰু অলপ গোল্ড ডাষ্ট দি এনেদৰে 2টা বল মই লৈছোঁ। যিটো কেকৰ ডিজাইন আছিলে মই তেনেদৰেই বনাইছোঁ। বলকেইটা ফণ্ডেণ্টৰ হয়। আৰু অলপ মই এতিয়া চিলভাৰ ডাষ্ট ইউজ কৰিছোঁ দেখিবলৈ, যাতে কেকটো আৰু ভাল লাগে। আৰু অলপ গোল্ডেন স্প্ৰিংকল দি দিছোঁ। চিলভাৰ ডাষ্টটো দিলে মানে আৰু 2nd কেকটো, এয়া মোৰ ফাইনেল লুক। এই কেকটো চাওকচোন কিমান ধুনীয়া লাগিছে। এইটো 1.5 কেজিৰ কেক হয়। আৰু আপোনালোকে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে। টিল দেন, গুড বাই।